हेलो फ्रेंड्स रश्मि मिक्सारले सकलोके स्वागतम जनाइছো जेहेतु एतिया जामुर दिन मैं आज आपनालोकर माजলৈ बगी जामुर जुसर रेसिपि एटा লৈ আহিছো गतिके चाওচোন आहक एगिटा एटा जामुर লৈ লৈছো एगिटा एटा আমি जुस बनाम जामुकर जुस आपलाके खाइছেনে নাজানো যদি নাই খাই বা বনাই খাই চাব এয়া অকমান এবিলাক পৰতে ফাটি ফাটি গৈছে এবিলাক এতিয়া টুকুৰা কৰি লম এসব গুটিটো লিয়াই আমি এইখিনি মিক্সিত দিব পৰাকে সৰু সৰু টুকুৰা কৰি লম এইখিনি এতিয়া জামু কাট টুকুৰা কৰি হৈ গ'ল এই জামুখিনি পাই এতিয়া আমি জুচ লিয়াম সমানে দুভাগ কৰিম দুভাগ কৰি মই দুটা ভাগত জুচ উলিয়াম প্ৰথমতে এটা ভাগ আমি বাৰু চাই লওঁচোন প্ৰথমতে এইখিনি আমি ইয়াত লৈ ললোঁ এতিয়া ইয়াত আমি জামুৰ লগত দিম অকণমান চেনি সোৱাদ অনুযায়ী দিব এই জামুটোতো সোৱাদটো কমেই গতিকে যে যিমান সোৱাদ খায় সেই অনুপাতে চেনি দিব তাৰপিছতে দিম অকণমান ইয়াত নিমখো সোৱাদ অনুযায়ী দিব তাৰপিছতে ইয়াত অকণমান এয়া আদা দি দিছোঁ অকণমান এয়া জৰণি ভাজি গুড়ি কৰি থোৱা জৰণি অকণমান দি দিছোঁ সেইটো হজমো হয় খাবলৈও সোৱাদটোও ভাল লাগে তাৰপৰা এয়া এতিয়া আমি ব্লেণ্ড কৰি দিম চুইচ দিবলৈ পাহৰিলোঁ এইখিনি সেই ডাঠ হৈ গ'ল ইয়াত আমি এতিয়া অকণমান পানী এড কৰি দিম নহ'লে বেছি ডাঠ হৈ গৈছে অকণমান পনীয়া কৰিবৰ কাৰণে আৰু ইয়াত পানী নিদি আইচো দিব পাৰে বেছি চচাকৈ খাবলৈ হ'লে তাৰপিছতে অকণমান ক'লা নিমখো দিম আৰু দিম অকণমান নেমু ৰস আমি এতিয়া এইখিনি আকৌ এবাৰ ব্লেণ্ড কৰি দিম এইখিনি চব এতিয়া এনেকুৱা স্মুথ হৈ গ'ল বহুত এতিয়া আমি এখন চেকনিত লৈ চেকি দিম বস্তুটোৰ ডাঠটো চাই পানীৰ পৰিমাণটো দিব আপোনালোকে এইখিনি আমাৰ এতিয়া তাৰপৰা জুচ এইখিনি ওলালে আৰু কালাৰটো আপোনালোকে অকণমান মানে ব্ৰাউন কালাৰ নিচিনা হৈছে কাৰণ ইয়াত ক'লা নিমখো দিয়া হ'ল আৰু জামুৰ পৰা এটা মানে ক'লা হেৰি ওলায় আইৰণ সেইটো কাৰণেও হৈছে আৰু তাতে ক'লা নিমখ আৰু জৰণি দিয়াৰ কাৰণেও অকণমান ব্ৰাউন কালাৰ আহি গৈছে মই জামুৰ যিহেতু দুভাগ কৰি লৈছিলোঁ আৰু এই ভাগ এতিয়া আকৌ ইয়াত পিচিবৰ কাৰণে লৈছোঁ এইখিনি ল'লোঁ এইটো হৈছে ৱাটাৰমেলন তাৰো অকণমান ইয়াত দি দিছোঁ ইয়াতো আকৌ আমি এতিয়া দিম চেনি সোৱাদ অনুযায়ী তাৰপাছতে দিম অকণমান নিমখ ইয়াত দিম এতিয়া এয়া পদুনাও অকণমান ইয়াত দি দিছোঁ তাৰপিছতে দিছোঁ অকণমান নেমু ৰস ইয়াত আকৌ অকণমান মই ইয়াত পানী দি দিছোঁ ইয়াত আইচ বা পানী কিবা এটাতো দিবই লাগিব নহ'লে জামুখিনি ডাঠ হৈ যায় চেকিবলৈ অসুবিধা হ'ব এইখিনি কিমান ধুনীয়াকৈ হেৰি হৈ গৈছে পিচ খাই গৈ স্মুথ হৈ গ'ল এইখিনিও আমি এতিয়া এটা জাৰত চেকি ল'ম এইটোত এতিয়া আমি ধুনীয়াকৈ চেকি ল'ম এয়া এয়া এতিয়া বগী জামুৰ জুচ ৰেডি হৈ গ'ল এতিয়া আমি গিলাচত সজাই পৰিৱেশন কৰিম